नमस्कार मरम पंचम श्रेणी छात्र छात्री तुम लोग प्रीति और सम्भाषण जाना आज इंगराजी पाठ लिशो आज इंगराजी पाठ तुम लोग सुंदर कविता आए कवित नाम हल फेयर स्टोरी अर्थ हल कल्पनिक कहनी किनो आसे आमी साधुटोत चाओसु नहा कवितार आकारे प्रकाश करिसे आई वेंट इन टू वुड्स वान डे एदिनाखन मय अरण्य लै गैसिलो वुड्स माने अरण्य एंड देयर आरो तात आई वाक्ड मय खोज काढ़िसिलो एंड लस्ट माई वे वे माने रास्ता आरो मोर रास्ता हेराई गैसिल कबिये जिमाने अरण्यर भितरलै सुमाय गैसे हिमाने तेओ ওলাই অহাৰ ৰাস্তাটো হেৰাই গৈছে হুৱেন ইট ৱাজ ছ' ডাৰ্ক যেতিয়া বহুত আন্ধাৰ হৈ গ'ল আই কুড নট চি মই একোৱে দেখি নোপোৱা হ'লোঁ এ লিটল ক্ৰিয়েচাৰ কেম টু মি তেতিয়া কি হ'ল এটা সৰু যেন জীৱ ক্ৰিয়েচাৰ মানে এটা সৰু জীৱ কেম টু মি মোৰ ওচৰলৈ আহিল হি ছেড সি ক'লে সেই লিটল ক্ৰিয়েচাৰটোৱে ক'লে If we would sing a song, আমি যদি এটা গান গাব পাৰোঁ the time would not be very long, সময়টো বৰ বেছি দীঘল যেন নালাগিব But first, কিন্তু প্ৰথমতে I must let him hold my hand tight, মই মোৰ হাতখন টানকৈ মুঠি মাৰি ধৰিলোঁ or else the would give me a fright, ইয়াৰ অন্যথা else, বা অন্যথা মানে নহ'লে মই হাবিত বা এই অৰণ্যত ভয় লাগিব ফ্ৰাইট মানে ভয় লগা মানুহৰ যেতিয়া বেছি ভয় লাগে মুঠি দুটা খুব টান কৰি ধৰিলে ভয়টো যেন ভাগি গৈছে এনেধৰণৰ লাগে কবিও তেনেকৈ অনুভৱ কৰিছে তেওঁ হাতখন ছবিটো চোৱা তেওঁৰ হাত দুখন খুব জোৰেৰে মুঠি মাৰি ধৰিছে আই চেং এ চং মই এটা গান গালোঁ He let me go, ই মোক যাবলৈ দিলে But now, আৰু এতিয়া I come home again, মই মোৰ ঘৰলৈ পুনৰ আহিলোঁ There is nobody I know, তাত কিন্তু কোনোৱেই নাছিল মই জানো কোনো নাছিল মানে আচলতে এই কবিতাটোৰ যোগেদি কোৱা হৈছে যে তেওঁ এটা লিটল ক্ৰিয়েচাৰ এটা সৰু জীৱৰ বিষয়ে তেওঁ জীৱটোৰ উপস্থিতিৰ বিষয়ে তেওঁ অনুভৱ কৰিছে যে তেওঁ যেতিয়া অৰণ্যত ৰাস্তা হেৰাই গৈছিলে তেতিয়া যেন তেওঁৰ ওচৰলৈ কোনোবা আহিছে আৰু সেই এটা সৰু জীৱ তেওঁ অনুভৱ কৰিছে আৰু তেওঁ যে কৈছে যে তুমি এটা গান গাই যোৱা তেতিয়া তোমাৰ ৰাস্তাটো বেছি দীঘল যেন নালাগিব আৰু এটা সময়ত কবিয়ে তেনেকৈ ভয় নালাগিবৰ কাৰণে হাত দুখন টানকৈ মুঠি মাৰি ধৰি গান গাই গাই আহি তেওঁ ঘৰ পালেহি আৰু তেতিয়া তেওঁ দেখিছিল যে তাত কোনোৱেই নাছিল এইটো এটা সুন্দৰ কবিতা সকলোৱে তোমালোক সকলোৱে মুখস্থ কৰিবা ইয়াৰ পিছত পিছৰ ক্লাছত আমি তাৰ প্ৰশ্নসমূহৰ বিষয়ে আলোচনা কৰিম কবিতাটো মুখস্থ হ'লনে নাই তোমালোকে কিন্তু মোক জনাবা দেই আজিলৈ তোমালোকৰ পাঠৰ অন্ত পৰিল ইমানতে আজিলৈ আহোঁ নমস্কাৰ